চৰাইদেউত ৰহস্যজনক অৱস্থাত বঙাইগাঁও জিলাৰ সঞ্জয় বসুমতাৰীৰ মৃতদেহ উদ্ধাৰ। চৰাইদেউ জিলাৰ সোণাৰী ভজুত ৰহস্যজনক অৱস্থাত বঙাইগাঁও জিলাৰ বৈকুণ্ঠ গাঁৱৰ সঞ্জয় বসুমতাৰীৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে। 10 দিন পূৰ্বে নুমলীগড় তেল শোধনাগাৰত ঠিকাদাৰৰ লগত অস্থায়ী শ্ৰমিক হিচাপে নিয়োজিত হৈ আছিল সঞ্জয়। 4 দিনৰ পূৰ্বে কৰ্মস্থলীৰ পৰা সন্ধানহীন হোৱা যুৱকজনৰ মৃতদেহ ভজু ৰেল ষ্টেচনৰ নাতি দূৰত্বত ৰেলপথৰ কাষৰ হাবিৰ মাজত ডিঙিত দুডাল ৰছী বন্ধাৰ অৱস্থাত গছত ওলমি থকাৰ অৱস্থাত উদ্ধাৰ কৰে মৃতদেহটো। যুৱকজনৰ লগত থকা পৰিচয় পত্ৰৰ পৰা চিনাক্ত কৰা হৈছে মৃতদেহটো। বৰহাটৰ পৰা ৰুস্তম গগৈ, অসম টুডে। কি হৈছিলে, কেনেকে ঢুকালে? এই নমনিগড়ৰ কাম কৰি বুলি আহিছিল, কাম কৰি বুলি আহি চিফটি ট্ৰেইনিঙো দিছিল, চিফটি ট্ৰেইনিং দিছিল কোম্পানীত। ট্ৰেইনিং দিয়াৰ পিছত এই পিছদিনা এই হেৰি বাজাৰৰ এই খৰকেট আনি মেলি দোকানত দিছিল, তাৰ পৰা মানুহ তাক গাছ দিছে আৰু গাছৰ এইবিলাক থানাত পাইছে। ক'ত পালে ডেড বডিটো? এতিয়া ডেড বডি ট্ৰেইনৰ চাইটিঙত থাকি দিছে, ৰেলৰ চাইটিঙত। এইটো বিয়াচিয়া পতা মানুহ বিয়া পাতিছে, কি কাৰণে আহিলে এইফালে গম পায় নি? এইফালে অহাটো কাম কৰি বুলি আহিছিল। ঘৰ এনে কোন জেগা? বঙাইগাঁও। কোন জেগা? তাৰ ল'ৰা ছোৱালী কেইটা আছে? কিমান দিন হৈছিলে ইয়াত নমলীগড়ত কাম কৰিবলৈ অহা? এসপ্তাহ। এসপ্তাহ